কি ক'ব, ৰেগুলাৰ কাম আপোনালোকৰ আগত আজিও আকৌ কৰি দেখালোঁ। বহুত দিনৰ মূৰত আহিছোঁ যদিও, মানে দানাটো বনাবই লাগিব, যিহেতু আমিও খাওঁ সেইদৰে ইহঁতকো খুৱাব লাগিব। আৰু ইয়াত মানে দানাটো সম্পূৰ্ণ হৈ গ'ল, ইয়াত চাউল মাত্ৰ 2 কেজি দিম আৰু বনি যাব। এইয়া আপোনালোকে চিনি পাইছেনে, এইটো কুণ্ডুবাহ বুলি কয়। কুণ্ডুটো মানে খাই বহুত টেষ্টি লাগে, এটা এটা হৈ থাকে কুণ্ডুটো, মানে মৌ চাকতকৈ ভাল লাগে। মৌ চাকটো মানে তালুত বহুত আঠা লাগিলে, মই একদম খাব মন নাযায়। মানে এতিয়া এইটো মানে পালে মানে কি ক'ব আৰু, সৰু হৈ আছিলে তথাপি পাৰিব লগা হ'ল, গঁৰালত মানে বহুত দিগদাৰ দি আছিলে, উপায় নাই। এতিয়া পিঁয়াজৰ লগত ড্ৰাই ফ্ৰাই কৰিম, একদম ধুনীয়াকৈ খাম আৰু। বা বা, ইহঁতে মানে আজি পুখুৰীত একদম তামাম মাছ ধৰিছে দেই। মানে আজি আমাৰ কঠীয়া ৰুইও শেষ কৰিছে, কঠীয়া তলিখন এইখন যিহেতু এইজনী বাইদেউহঁতে ৰুই আছে পূৰা, হাই হাই বুলি দিছে ধুনীয়াকৈ। আৰু এইফালে এইটো ভাইটি বৰতা লোৱা আৰু এজন ভিনদেউজন, ইহঁতে মানে একদম বৰশীটো পাই আছে। এইফালে এজনী পানী হিলাই আছে, পিতল খাব, ই মানে কিবা কৰিছে, ইমান ৰখি আছে মোক দেখি। আহা, জাল ফচাই থৈছে মানে, এতিয়া ফালিলে আৰু খতম আৰু মোৰ জাল, কি হ'ব এতিয়া। নমস্কাৰ আৰু স্বাগতম জনাইছোঁ মৃদুপণ লাইভ শ্ব'লৈ। বলক তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মানে ভিডিঅ'টো আপোনালোকক এনেকুৱা ধুনীয়া মানে বস্তু এটা দেখুৱাম। এই আছে সম্পূৰ্ণ মেটেকাই ভৰি আছে, ইয়াত মানে একদম মানে কি আৰু, আপোনালোকে নেভাবিব সাপ ওলাব বুলি। ইয়াত মানে ওলাব কুচিয়া, শিঙি মাছ আৰু চেঙেলি মাছ। এতিয়া মানে ইয়াত এইখিনি ধুনীয়াকৈ চফা কৰি থৈ দিয়া আছিলে। ইয়াত এতিয়া চেপা এটা দিম, চেপাটো মানে আজি ৰাখি থ'ম, ৰাখি মেলি কাইলৈ উঠাই দিম আৰু ধুনীয়াকৈ কুচিয়াখিনি কাইলৈ ৰুই উঠাই লৈ যাম আৰু। মানে কি ক'ব, এইয়া বাইদেউহঁতে কঠীয়া ৰুই আছে, কঠীয়া মানে কি হ'ল, ৰুইছে যদিও মানে ইয়াত পানী নাই, যিহেতু অলপ প্ৰব্লেম হৈছে, নখটোত মানে বহুত মাটি সোমাই যায়, অলপ বিষায় বুলি কয়, কাটি লৈ যায় বুলি কয়। মই জানো সেইটো কথা, কাৰণ নিজেও এগোজা দুগোজা ৰুই পাইছোঁ বাৰু, মানে উপায় নাই সেনেকৈ। যোৱাকালি মই হাল ভাই ধুই দিছিলোঁ, যোৱাকালি অলপ বৰষুণ দিছিলে, কিন্তু আজি তামাম ৰ'দ দি দিলে, সেইটো কাৰণে এইটো অৱস্থা হ'ল আৰু, উপায় নাই। এইয়া ঔটেঙা গছ, মানে কি ক'ব, ঔটেঙা তলত পুখুৰী, ওপৰত ঔটেঙা, ধুনীয়াকৈ জুতি লগাই খাবলৈ ভাল লাগে। আমাৰ পুখুৰীৰ পৰা মাছটো নিবি আৰু ঔটেঙা লগাই ধুনীয়াকৈ খাবলৈ আৰু, কি ক'ব। বাহ বাহ বাহ, ভতিজাও দেখোন একদম পূৰা উঠাই আছে মাছ, গুড গুড বুলি ক'ব লাগিব। ভতিজাহঁতৰ জহতে আজি মাছখিনি খাবলৈ পাম আৰু ধুনীয়াকৈ। তথাপিও আজি পথাৰ শেষ বুলি ধুনীয়াকৈ হাঁহ এজনী মাৰি খুৱাই দিব লাগিব সকলোকে। কি কি মাছ পাইছে, অ'হ' ভাল ভাল মাছেই পাইছে দেখোন। মানে কি হয়, পুখুৰীততো লোকেল পুখুৰীত এইটোৱে থাকিব, যিহেতু মানে মাছটো নেমেলো চুৰ হয়, সেইটো কাৰণে মানে কি হয়, পুখুৰীটো অলপ দূৰ হয়, এইটো আঁতৰ হৈ থাকে, সেইটো কাৰণে মানে মানুহে সুবিধা লয়, মানে আৰু মোৰ থকা নহয়, মোৰ মাকুমত থকা হয়, সেইটো কাৰণে বহুত মানুহে সুবিধা লয় যিহেতু, সেইটো কাৰণে নেমেলো। এইয়া মায়ে ৰেডি কৰি দিছে বাইদেউহঁতক, আঁঠুৱা চাকিব হেনো পুখুৰীত, কি মন গৈছে ইহঁতে জানে আৰু। এইজনীতো একদম মাথা গৰম হৈ গৈছে, ইয়াক কঠীয়া আনিবলৈ ক'লে জাল মাৰি আছিলে, কি ক'ব, মানে যি খঙত থৈছে, ইচ। আৰু বেছি নাই, ৰুই শেষ হ'বগৈ আৰু এতিয়া। আহ, মায়ে ঔটেঙা পাৰিলে আৰু, এবাৰ খোৱাতহে কথা, টেষ্টি লাগিব ধুনীয়াকৈ। আমাৰ মাও ধুনীয়াকৈ বনাবলৈ জানে আঞ্জাখন, এবাৰ ভাইটিয়ে ল'লে দেই। মই আগে পিছে বাৰু ভালকৈ এক জাল মৰা দেখা নাই, কি কৰে নেজানো, তথাপিও জালখন লদাকৈ পৰিলেও মানে তথাপিও মাছ আহিব, মানে পুখুৰীটো বহুত মাছ আছে, সৰু মাছ, পুঠি মাছ এজনী হ'লেও আহিব, মই মানে গ্ৰান্টি দিছোঁ, মানে মানে ইমানেই মাছ মানে বৰশীটো দিলেই উঠে। চাওঁচোন কেনেকৈনো মাৰিছে, হাঁহি আছে, আহা, অলপ ভালকৈ পৰিলে সিমানো বেয়া নহয়, তথাপিও আৰু অলপ ঘূৰাবলৈ লাগিছিলে। এইফালে আমাৰ বাইদেউহঁতে ৰেডি কৰিলে আৰু আঁঠুৱা চাকিবলৈ, এতিয়া ক'ত বৰশীটো পাব, ভিনদুৱে বৰশীটো পাম বুলি একদম আহিছিলে মাকুমপা, ৰাতিপুৱা আহিলোঁ একেলগে, বাইদেউ আহিছিলে, মই আহিছিলোঁ, কিন্তু ইহঁতে বৰশী দুপাবলৈ নিদিলে আৰু, উপায় নাই, এতিয়া মানে হাঁহি আহি ইহঁতে আঁঠুৱা চাকি আছে, কি মন যায়, গৰম দিন বুলি কৰি আছে, ঠাণ্ডা দিনত ক'ত কৰিব ইহঁতে। তথাপিও সাঁতুৰিব লাগে অলপ, হাওঁফাওঁবোৰ ভাল হয়, পানী চফা পানী থাকিলে, মই সাঁতুৰিলোঁহেঁতেন। আপোনালোকক কেইদিনমান পিছত ভাল ভাল ভিডিঅ' কেইটামান দেখুৱাম বুলি ভাবিছোঁ, অৰুণাচল ফালে যাম, আপোনালোকে চাব। এইবাৰ ভাইটিয়ে আকৌ ৰেডি কৰিছে জালখন, মানে এইফালে বাইদেউহঁতে উঠিছে, এইফালে ৰেডি কৰিছে, এইবাৰনো কিমাননো উঠাব চামচোন। বাহ, এবাৰ সেইবোৰ দেখিছেনে আপোনালোকে মাছটো কেনেকৈ জঁপিয়াইছিলে, আহিছে চাওঁগৈচোন কিমাননো পালে, পাতো পাব। বাহ, এইয়া কৈছিলোঁ নহয় মই, সৰু মাছ এজনী হ'লেও আহিব বোলে, এই বগা বগা হয় এজনী কি হয়, বহুত আহিছে, ওপৰলৈকে আছে মানে মাছটো পূৰা, অহ দেখাবলৈ আপোনালোকক পাহৰিছিলোঁ, সেই যে জাল টানি আছে, মানে আঁঠুৱা চুচুৰি আছে, তাতনো কি কি পাইছে বাইদেউহঁতে, তাকে চাওঁ একদম।
এইয়া চাওক শুল মাছ মানে এবাৰ শুল মাছ বহুত আছে আমাৰ পথাৰত, মানে পথাৰৰ পৰা পুখুৰীত সোমাই শুল মাছ আমাৰ গাঁওখনতেই ভৰ্তি হৈ আছে বুলি ক'ব লাগিব। এতিয়া মই বাইদেউহঁতৰ লগত অলপ মাছটো ধৰি লওঁ, মানে বেয়া কথা হ'ব ন, অকল চাই আছোঁ, ধৰিলোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। ধন্যবাদ আৰু বাই বাই।